হয় হিমাশ্রী চাওক, বিগত এক মাহ ধরে যে দুর্গোৎসব খবৰ প্রস্তুতি আর বিগত কেদিনত যে উৎসবমুখর পরিবেশের সৃষ্টি হয়েছিল, অবশেষত ভক্ত সকলে বিষাদের সঙ্গে আজি দেবীর প্রতিমা বিসর্জন দিছে। আর এই মুহূর্তে মানে শিবসাগর নগরের যে দিখৌ নদীর থানাঘাটত উপস্থিত আছো। আর এই থানাঘাটতেই শিবসাগর জেলার 24টা মণ্ডপর দেবীর প্রতিমা ইয়াত বিসর্জন দিয়া হব। কিন্তু আজির দিনট পাঁচগৰাকীক দেবীর ইয়াত মূর্তি বিসর্জন দিয়া হব, আর অন্যহাতে অহাকালিল পুনের বিসর্জনের কাম অব্যাহত থাকিব। এই মুহূর্তে মানে দেখাম যে আরক্ষীর প্রশাসনের লোক, দুর্যোগ ব্যবস্থাপনা বিভাগের লোক আর অসামরিক প্রতিরক্ষা বিভাগের লোক হোক, স্বাস্থ্য বিভাগের লোকে সকলো ইয়াত সষ্টম। আর অন্যহাতে দেখা গৈছে যে দিখৌ নদীত এইদরে দুর্যোগ ব্যবস্থাপনা বিভাগের লোকসকলে নদীত এইদরে টহল দিয়ে আছে, যাতে কোনো ধরনের অনাকাঙ্ক্ষিত ঘটনার ইয়াত যাতে ঘটিবলৈ নঘটে তার বাবে তেওঁলোক সষ্টম হয়ে আছে। অন্যহাতে দেবী দলের যে দেবী, সেই দেবীর প্রতিমা বিসর্জনের পাছতহে অস্থায়ী মণ্ডপসমূহের প্রতিমা ইয়াত বিসর্জন দিয়া হয়। আর তার বাবে সকল ধরনের ব্যবস্থা জেলা প্রশাসনে পূর্বতে করে থাকে। আর এইদরে দেবী দলের যে প্রতিমা ইতিমধ্যে নদীত বিসর্জন দিয়ার বাবে ব্যবস্থা করেছে। আর ইয়ার পিছতে চারিখনক পূজা মণ্ডপর দেবী আহি ইয়াত উপস্থিত হব আর এখন এখনক বিসর্জন দিয়া হব। কিন্তু কালিলৈ দিনট সমূহ যে পূজা মণ্ডপ আছে সমূহ পূজা মণ্ডপর দেবী ইয়াত বিসর্জন দিয়া হব। গতি আরক্ষী প্রশাসন, জেলা প্রশাসনে ইয়াত সকল ধরনের ব্যবস্থা গ্রহণ করেছিল। ভক্ত সকল আছে দূরে দেখবলে তেওঁলোকক দূরতেই রবলৈ দিয়া হয়েছে, অর্থাৎ ঘাটলৈ তেওঁলোকক আহিবলৈ দিয়া হোৱা নাই, যাতে ইয়াত ভিড় নহয় আর কোনো ধরনের ঘটনা যাতে সংঘটিত নহয়। ইয়াত কিছু সংখ্যক লোককে উপস্থিত হবলৈ দিয়া হয়েছে। আর এইদরে দেবী দলের, ঐতিহাসিক দেবী দলের যে পূজার প্রতিমা বিসর্জন দিয়ার বাবে ইতিমধ্যে সকল সাজু হয়েছে, আর কিছু সময় পিছতে দেবীর প্রতিমা বিসর্জন দিয়া হব। আর বিগত এক মাহ ধরে যে দুর্গোৎসবের আনন্দ, উৎসবমুখর যে পরিবেশ সৃষ্টি হয়েছিল শিবসাগর নগরত, সেয়া অবশেষত লাহে লাহে যেন মান পরিছে। আর কালিলৈ দিনট হয়তো সমূহ মণ্ডপত উৎসবমুখর পরিবেশ আছিল সেয়া নোহা হব। ভক্তসকলে যথেষ্ট বিষাদ মনে এইদরে আহি দেবীর প্রতিমা বিসর্জন দিয়েছে। বিভিন্ন স্থানত দেখা গৈছিল ঐতিহাসিক দৌল দেয়ালয়সমূহ যথেষ্ট ভিড় হয়েছিল, কিন্তু প্রতিকূল বতৰৰ বাবে যথেষ্ট বৰষুণ শিবসাগর জেলাত এই মুহূর্তে কিছু সময় পূর্বে যথেষ্ট বৰষুণ হয়েছিল। গতি বতৰৰ বাধাৰ বাবে যিমান সমাগম প্রকৃততে হব লাগিছিল সেই সমাগম হওয়া দেখা নগল। কিন্তু ইয়াৰ পিছতো যথেষ্ট সংখ্যক লোক ওলাই আহিছিল যাতে দেবীর চরণত আশীষ গ্রহণ কৰিব পাৰে, যাতে দুর্গা দেবীর চরণত আশীষ গ্রহণ করে তেওঁলোকৰ মনোকামনা পূর্ণ হয়। তার বাবে তেওঁলোকে ঐতিহাসিক দৌল দেওয়ালয় হোক বা অস্থায়ী পূজামণ্ডপসমূহ ভিড় কৰিছিল। আর এইটা দেখা গৈছে যে ইয়াত জিলা প্রশাসনের লোক উপস্থিত আছে আর আরক্ষী প্রশাসনের লোক উপস্থিত আছে। এইদরে দেবী দলের, ঐতিহাসিক দেবী দলের যে প্রতিমা, প্রতিমা ইতিমধ্যে বিসর্জন দিয়া হয়েছে। আর চারিখনক অস্থায়ী মণ্ডপর যে প্রতিমা ইয়াত বিসর্জন দিয়া হব, সকলো ব্যবস্থা ইয়াত করা হয়েছে। স্বাস্থ্য বিভাগের লোকও আছে যাতে কোনো ধরনের অনাকাঙ্ক্ষিত ঘটনা যদি সংঘটিত হয় তেনেহলে তেওঁলোক সষ্টম। অন্যহাতে দুর্যোগ ব্যবস্থাপনা বিভাগের লোকে নদীত নাওয়ের সঙ্গে টহল দিয়ে আছে, সকলো ধরনের ব্যবস্থা ইয়াত করা হয়েছে যাতে কোনো ত্রুটি ইয়াত রই না যায়। ভক্তসকলক দূরতে রবলৈ দিয়া হয়েছে, তেওঁলোকক নদীর ঘাটর কাষলৈ আহিবলৈ দিয়া হোৱা নাই। শিবসাগর নগরত এইদরে 24টা মণ্ডপর আজি 5টা মণ্ডপর দেবী প্রতিমা ইয়াত দিখৌ নদীত বিসর্জন দিয়া হব। আর প্রতি বছরে এইদরে থানাঘাটত দেবীর প্রতিমা বিসর্জন দিয়া হয়। আর শিবসাগর জেলাখনের অন্যান্য প্রান্তর যুহ, অর্থাৎ নগরের বাইরের যুম অস্থায়ী প্রতিমার, অস্থায়ী মণ্ডপ আছিল, সেই মণ্ডপসমূহের প্রতিমারও অহাকালিলৈ দিনট বিসর্জন দিয়া হব। গতি সকল ঠাইরে যুহ আরক্ষী থানা আছে বা জিলা প্রশাসনের যে আওতাত পড়ে সেই ঠাইসমূহ, সেই ঠাইসমূহ সকলো ব্যবস্থা ইতিমধ্যে গ্রহণ করা হয়েছে। আর একমাত্র প্রতিকূল বতৰৰ বাবে কিছু বাধার সৃষ্টি হয়েছে, যদিও ভক্তসকল আহিছে যে বিগত দিনকেইটা তেওঁলোকে যথেষ্ট আধ্যাত্মিক পরিবেশত দেবীর আশীষ তেওঁলোকে গ্রহণ করেছিল, মনোকামনা পূরণের বাবে দেবীর বন্দনা করেছিল। আর অবশেষত অশ্রুসিক্ত নয়নে এইদরে দেবীর প্রতিমা বিসর্জন দিয়া হয়েছে। আরক্ষী প্রশাসনের লোক আছে, মই কিছু তেওঁলোকৰ জানিব বিচাৰিম যে কিদরে তেওঁলোকে ব্যবস্থা গ্রহণ করেছে। আপনার ওচৰলৈ অকণমান আহিছোঁ, কিদরে ব্যবস্থা গ্রহণ করেছে অকণমান এইফালে থব, কিদরে ব্যবস্থা গ্রহণ করেছে আপনাদের ইয়াত যাতে অসুবিধার সৃষ্টি নয়। আমি শিবসাগর প্রশাসনের ফলপা সকল ধরনের আমি সুবিধা দিয়েছো, এস ডি এফর আরম্ভ করে এম্বুলেন্সের পর আরম্ভ করে আমার সিভিল ডিফেন্সের মানুষ নমাব, প্রতিমা বিসর্জন দিব, আর সকল ধরনের সুবিধা আমার ফলপা করে দিয়া আছে। ধন্যবাদ জানাইছো। বিগত দিনকেইটা দুর্গোৎসবর দিনকেইটা যথেষ্ট কষ্ট করে যাতে কতো বেমেজালির সৃষ্টি নহয় তার বাবে আরক্ষী প্রশাসনের লোকসকল ব্যস্ত আছিল, জেলা প্রশাসনের লোকসকল ব্যস্ত আছিল,
আৰু ভক্তসকলে যাতে কোনো অসুবিধাৰ সন্মুখীন নহাকৈ দেৱীৰ বন্দনা কৰিব পাৰে তাৰ বাবে তেওঁলোকে ব্যৱস্থা কৰিছিল। যথেষ্ট কষ্ট তেওঁলোকে স্বীকাৰ কৰিছে, জিলা প্ৰশাসনৰ লোকেই হওক, আৰক্ষী প্ৰশাসনৰ লোকেই হওক, অন্য ইত্যাদি দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ লোকসকলো ইয়াত আছে। গতিকে বিগত একমাহ ধৰি যি দেৱী বন্দনা, যে প্ৰতি বছৰে এইদৰে দেৱী ধৰালৈ নামি আহে আৰু অৱশেষত সকলোৱে বিষাদৰে সৈতে এইদৰে দেৱীৰ প্ৰতিমা বিসৰ্জন দিয়ে আৰু সমগ্ৰ ৰাজ্যতে এই পৰিৱেশ সৃষ্টি হয়। আৰু শিৱসাগৰ নগৰতো সমান্তৰালভাৱে আজি দিনটোত এই পাঁচগৰাকীকৈ দেৱীৰ প্ৰতিমা ইয়াত বিসৰ্জন দিয়া হৈছে। জিলা প্ৰশাসনৰ আৰু অন্য লোকসকল আছে, ভক্তসকল আছে, মই তেওঁলোকৰ পৰাও কিছু কথা এই মুহূৰ্তত জানিব বিচাৰিম। অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। আজি দেৱীৰ বিসৰ্জন দিয়া যায়, বিগত দিনকেইটাত যথেষ্ট উৎসৱমুখৰ পৰিৱেশ আছিল, আজি এক প্ৰকাৰ বিষাদৰে সৈতে দেৱীক বিসৰ্জন দিবলগীয়া হৈছে, এতিয়া কি ক'ব? আজি দেৱী যি দুৰ্গা দেৱী আজি বিসৰ্জন আছে, আৰু বিসৰ্জনত মানে আজি আমাৰ খুব বেয়া লাগিছে যে আজি আমি তিনি চাৰিদিনে দেৱীক আৰাধনা কৰিছিলোঁ আৰু সেই আৰাধনা কৰি আজি আমি আজি দেৱীক বিদায় দিবলগীয়া আছে। আমি খুব অন্তত দুখ অনুভৱ কৰিছোঁ আৰু ভগৱানৰ ওচৰত আশীৰ্বাদ। প্ৰশাসনে কেনেধৰণে ব্যৱস্থা কৰিছে? প্ৰশাসনে ইয়াত এতিয়া দেখিছোঁ বৰ সুন্দৰ এটা ব্যৱস্থাপনা কৰিছে, যিহেতু আমাৰ প্ৰশাসনৰ লোক আছে, SDF বাহিনী আছে, চিভিল ডিফেন্স আছে, বৰ সুন্দৰ এটা পৰিৱেশ আৰু বিৰাজ কৰিছে আৰু বহুতো সহায় কৰিছে। ধন্যবাদ জনাইছোঁ। হয়, ইয়াত লাইফ জেকেটৰ পৰা সকলো ধৰণৰ এইবোৰ ব্যৱস্থা কৰিব লাগে, সেই সকলো ধৰণৰ ব্যৱস্থা ইয়াত ৰখা আছে যাতে কোনো ধৰণৰ অনাকাংক্ষিত ঘটনাৰ যাতে সৃষ্টি নহয়। অন্যতেদি পুনৰ দেখা গৈছে যে অস্থায়ী মণ্ডপৰ দেৱীৰ প্ৰতিমা এইদৰে লৈ অহা হৈছে, দূৰতেই ভক্তসকলক ৰ'বলৈ দিয়া হৈছে আৰু অন্য যিসকল লোকৰ প্ৰয়োজন সেইসকল লোকক ইয়ালৈ আহিবলৈ দিয়া হৈছে আৰু এইদৰে প্ৰতিমাসমূহ এটা এটাকৈ বিসৰ্জন দি যোৱা যাব। এয়া হ'ল শিৱসাগৰ নগৰৰ যি অস্থায়ী মণ্ডপসমূহৰ যি প্ৰতিমা, সেই প্ৰতিমা এইদৰে এখন এখনকৈ দিখৌৰ যি দিখৌ নদীৰ যি থানাঘাট, সেই থানাঘাটত আহি উপস্থিত হৈছে আৰু এখন এখনকৈ প্ৰতিমা নদীত বিসৰ্জন দি যোৱা হৈছে। আৰক্ষী প্ৰশাসনৰ লোকসকলে সহায় কৰিছে, ইয়াত অসামৰিক প্ৰতিৰক্ষা বিভাগৰ লোকসকল আছে, দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ লোক আছে, স্বাস্থ্য বিভাগৰ লোকসকল আছে, তেওঁলোকে প্ৰতি মুহূৰ্ততে নজৰ ৰাখিছে যাতে যিসকল লোক, যিসকল ভক্ত ইয়ালৈ আহিছে দেৱীৰ প্ৰতিমা বিসৰ্জনৰ বাবে, যাতে তেওঁলোক কোনো অসুবিধাৰ সন্মুখীন হ'ব নালাগে। এইদৰে শিৱসাগৰ নগৰত যি মাহজোৰা যি প্ৰস্তুতি আছিল, মাহজোৰা প্ৰস্তুতিৰ অন্তত যি উৎসৱমুখৰ পৰিৱেশ, সমান্তৰালভাৱে এক আধ্যাত্মিক পৰিৱেশ, আমি ইতিমধ্যে পোনপটীয়া সম্প্ৰচাৰত অস্থায়ী মণ্ডপেই হওক বা যিসমূহ দৌল দেৱালয় আছে, সেই দৌল দেৱালয়সমূহত দেৱীৰ বন্দনাৰ দৃশ্য আমি অগ্নি 24 দৰ্শকসকলক দেখুৱাইছিলোঁ যে ৰামখাপি দেৱালয়ৰ দৰে বা দেৱী দৌলৰ দৰে যিসমূহ ঐতিহাসিক স্থল আছে, সেই ঐতিহাসিক স্থলসমূহত কিদৰে আধ্যাত্মিক পৰিৱেশ সৃষ্টি হৈছিল, দেৱীৰ বন্দনা কিদৰে মুখৰিত হৈছিল আৰু তাৰ সমান্তৰালভাৱে যিবোৰ অস্থায়ী মণ্ডপ আছিল জাক জমককৈ সেইসমূহ তৈয়াৰ কৰা হৈছিল, কাৰুকাৰ্য খচিত এই যিসমূহ অস্থায়ী মণ্ডপ, সেইসমূহে ভক্তসকলক যথেষ্ট আকৰ্ষণ কৰিছিল। কিছু কিছু মণ্ডপৰ পৰা সমাজলৈ বাৰ্তা প্ৰেৰণৰ ব্যৱস্থা কৰা হৈছিল যে বাৰুৱাৰী যি পূজা সমিতি আছে, সেই পূজা সমিতিৰ মণ্ডপত যি অসমীয়া কলা চলচ্চিত্ৰ জগতৰ অসমীয়া চলচ্চিত্ৰৰ যি কলা বগা ছবিৰ দিনসমূহ, সেই ছবিৰ দিনসমূহ সোঁৱৰাই দিয়া হৈছিল। এনেদৰে বিগত একমাহ ধৰি যি ধৰণৰ প্ৰস্তুতি চলিছিল যে সকলোৱে যাতে নিজৰ নিজৰ চিন্তাৰে যাতে দেৱীৰ যিসমূহ অস্থায়ী মণ্ডপ আছে, দেৱীৰ প্ৰতিমা স্থাপনৰ বাবে সেই অস্থায়ী মণ্ডপসমূহ যাতে সজাই তুলিব পাৰে। আৰু বিশেষকৈ এই মুহূৰ্তত এটা কথা উল্লেখ কৰিব লাগিব যে বিগত দিনকেইটাত যি মুষলধাৰ বৰষুণ হৈ আছে সমগ্ৰ ৰাজ্যতে, আৰু তাৰ বাবে সবাতোতকৈ ক্ষতিগ্ৰস্ত হৈছিল ব্যৱসায়ীসকল, যি ক্ষুদ্ৰ ব্যৱসায়ীসকল পূজাৰ দিনকেইটাত যিসকলে আয়ৰ বাবে বিভিন্ন স্থানৰ পৰা আহে, তেওঁলোক যথেষ্ট ক্ষতিৰ সন্মুখীন হৈছে, এই কথা নিশ্চয়কৈ উল্লেখ কৰিবই লাগিব। আৰু অন্যহাতেদি পূজা চোৱাৰ পৰাও বহু লোক বঞ্চিত হ'বলগীয়া হ'ল প্ৰতিকূল বতৰৰ বাবে। আৰু কিছু সময় পূৰ্বে যথেষ্ট বৰষুণ আহিছিল, বৰ্তমান বতৰ কিছু ফৰকাল। এইদৰে ইয়াৰ মাজতো জিলা প্ৰশাসনে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি গৈছে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় কোনো লোক। এইদৰে দেৱীৰ প্ৰতিমা বিসৰ্জন দিয়া হৈছে, এখন এখনকৈ প্ৰতিমা বিসৰ্জন দিয়া হ'ব। আৰু কিছু সময় পিছতে অন্যান্য যিবোৰ অস্থায়ী মণ্ডপ আছে, অৰ্থাৎ মই পুনৰবাৰ উল্লেখ কৰিছোঁ যে
পাঁচখনকৈ অস্থায়ী মণ্ডপৰ প্ৰতিভা আজিৰ দিনটোত বিসৰ্জন দিয়া হ'ব। মুঠ চৌবিছটা অস্থায়ী মণ্ডপ শিৱসাগৰ নগৰকে ধৰি ইয়াৰ দাঁতি কাষৰীয়া যিসমূহ ঠাই আছে সেই ঠাইসমূহত চৌবিছখনকৈ অস্থায়ী মণ্ডপ আছিল আৰু চৌবিছখন অস্থায়ী মণ্ডপৰ ভিতৰত পাঁচখনকৈ মণ্ডপৰ প্ৰতিমা ইয়াত আজি বিসৰ্জন দিয়া হ'ব। আৰু বিশেষকৈ দেৱী দৌলৰ যি প্ৰতিমা, যি ঐতিহাসিক দেৱী দৌলৰ প্ৰতিমা স্থাপন কৰাৰ পিছতে অন্যান্য মণ্ডপসমূহত প্ৰতিমা স্থাপন কৰা হয় আৰু দেৱী দৌলৰ প্ৰতিমা বিসৰ্জন দিয়াৰ পাছতহে অন্যান্য মণ্ডপসমূহৰ প্ৰতিমা দিখৌ নদীৰ ঘাটত এইদৰে বিসৰ্জন দিয়া হয়। গতিকে পোনপ্ৰথমেই দেৱী দৌলৰ যি প্ৰতিমা ইতিমধ্যে বিসৰ্জন দিয়া হৈছে আৰু বাকী যিসমূহ মণ্ডপ আছে অৰ্থাৎ বাকী যিকেইখন চাৰিখন মণ্ডপে আজি দেৱী বিসৰ্জন দিব তেওঁলোকো আহি ইয়াত উপস্থিত হৈছে। বৰষুণৰ বতৰ, তাৰ মাজতো ভক্তসকল আহিছে, তেওঁলোকে যথেষ্ট বিষাদেৰে দেৱীৰ যি প্ৰতিমা সেই প্ৰতিমা দিখৌ নদীত বিসৰ্জন দিছে কাৰণ বিগত দিনকেইটাত ভক্তসকলে দেৱীৰ বন্দনা কৰিছিল, আৰাধনা কৰিছিল, মনোকামনা পূৰ্ণ হ'বৰ বাবে যিসমূহ বলি বিধানত বিশ্বাসী সেইসকল লোকে বলি বিধান আগবঢ়াইছিল। পৰম্পৰাগতভাৱে চলি অহা যিসমূহ স্থান ৰামখাপি দেৱালয় হওক বা দেৱী দৌলেই হওক যথেষ্ট সংখ্যক ভক্তৰ আগমন হৈছিল সেইবোৰ ঠাইত আৰু বৰষুণৰ বাবে হয়তো কিছু বাধা পালেও কিন্তু বৰষুণৰ মাজতে বহু লোক ওলাই আহিছিল। বিগত দিনটোতো যথেষ্ট সংখ্যক লোকৰ ভিৰ দেখা গৈছিল শিৱসাগৰ নগৰতে হওক বা ইয়াৰ ৰাতি কাষৰীয়া ঠাইসমূহতেই হওক আৰু আজিৰ দিনটোত এইদৰে শিৱসাগৰ নগৰত অৱশেষত সেই উৎসৱমুখৰ পৰিৱেশৰ সামৰণি ঘটি এই দেৱীৰ প্ৰতিমা বিসৰ্জন দিয়া হৈছে। দেৱী ধৰালৈ আহিছিল মহালয়াৰ দিনটোতে আৰু ধৰাৰ পৰা অৱশেষত তেওঁ বিদায় ল'লে। এইদৰে বিদায় লোৱাৰ প্ৰাক মুহূৰ্তত সকলোৱে দেৱীৰ চৰণ চুই সেৱা কৰি দেৱীৰ প্ৰতিমা নদীত বিসৰ্জন দিছে। এয়া হ'ল শিৱসাগৰ নগৰৰ পৰিৱেশ আৰু শিৱসাগৰ নগৰৰ পৰিৱেশ আমি এই মুহূৰ্তত দেখুৱাই আছোঁ। মই পুনৰবাৰ শশাংকক দেখুৱাবলৈ অনুৰোধ জনাম যে যথেষ্ট সংখ্যক লোকৰ ভিৰ আছে দিখৌ নদীৰ ঘাটত। মই এই মুহূৰ্তত শশাংকক সেই দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাম। শিৱসাগৰ সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীও আছে, আমি তেওঁৰ পৰাও কিদৰে ব্যৱস্থা গ্ৰহণ কৰিছিল সেইসমূহ বিষয়ে জানিব পাৰি বিচাৰিম। মই অকণ আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেধৰণে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰিছে ইয়াত? আগতে যেনেকৈ কৰা হয় আমাৰ ইয়াত চিভিল ডিফেন্সৰ মানুহ আছে, তেওঁলোকে সহায় কৰিব সম্পূৰ্ণ। আৰু আজিৰ দিনটোত পাঁচখনকৈ অস্থায়ী মণ্ডপে ইয়াত বিসৰ্জন দিব, কিন্তু কালিলৈ দিনটোতো যথেষ্ট সংখ্যক পূজা মণ্ডপ আছে। আছে, কাইলৈও আছে, আজি পাঁচখন দিব, বাকীখিনি কাইলৈ দিব। ধন্যবাদ জনাইছোঁ। হয়, আৰক্ষী বিভাগ, আৰক্ষী প্ৰশাসন সষ্টম যে কালিলৈ দিনটোতো যাতে তেওঁলোকে একেদৰেই যাতে কোনো ত্ৰুটি নৰখাকৈ এইদৰে দেৱীৰ প্ৰতিমাসমূহ যাতে ভক্তসকলে বিসৰ্জন দিব পাৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। স্বাস্থ্য বিভাগৰ লোকসকল ইয়াত যিহেতু উপস্থিত আছে, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ শংকৰ, যিহেতু আপুনি দেখুৱাই গৈছে পোনপটীয়া সম্প্ৰচাৰ। পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম, কিন্তু এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।